হাই বৰষা, কেনেকৈ আৰম্ভ কৰোঁ ধৰিবই পৰা নাই। আৰু ক'ৰ পৰা ষ্টাৰ্ট কৰোঁ? যেতিয়া তোমাৰ কথা ভাবোঁ মোৰ বুকুখন কঁপিব ধৰে। কিয় তেনেকুৱা হয় মই নিজে নাজানো। মই তোমাক যেতিয়াৰ পৰাই দেখিছোঁ, মোৰ তোমাক তেতিয়াৰ পৰাই ভাল লাগি আহিছে, আৰু আজিও মই তোমাক বহুত ভাল পাওঁ। কিন্তু মোৰ মনৰ কথাবোৰ খুলি ক'বলৈ তোমাৰ সন্মুখত সাহস নহয়। মোৰ তোমাক দেখিলে কিবা ভয় ভয় লাগে। এয়াই চাগে প্ৰকৃত ভালপোৱাৰ চিন। নেজানো সময় ক'লৈকে লৈ যায়, কিন্তু মই যিমান পাৰোঁ সদায় তোমাৰ কাষলৈ যাবলৈ চেষ্টা কৰোঁ। প্লিজ, তুমি এবাৰ মোৰ কাষলৈ আহি চোৱা না, তেতিয়াহে জানিবা হয়তো তোমাৰ প্ৰতি মোৰ ভালপোৱা কিবা। গণিব নোৱাৰিলেও বুজিবতো পাৰিবা, সঁচাকৈ মই তোমাক বহুত ভাল পাওঁ, বহুত ভাল। ধৰো নধৰো কৈ তোমাৰ হাতত ধৰিম, তুমি নপৰিলেও তোমাৰ প্ৰেমত পৰিম।